আসামিজ মাদার ডায়েরি পুনো একটা নতুন ভিডিওলে আপনার স্বাগত জানাইছো। এয়া রাতেপা আজ একটা ভিডিও স্টার্ট করছো। রাতেপা এয়া মানে বাবুর কারণে জলপান বনাব ওলাইছো। বাবুক মানে আপেল কেন দিও সে আপনার দেখাম। আজি আপেল দিব কারণে আপেলর তো ধুনিয়াকে ধুই লৈছো আর তারপর এয়া বাকলি গুছাই লৈছো। যিমান পারি শিশুসকলক অকণমান অকণমান ফল দিবলৈ চেষ্টা কৰিব লাগে। কল, আপেল, আম এইবিলাক দিব পাৰি হেনো ডক্টৰে কৈছিলে। কলটো মই দিওঁ মাজে মাজে, সেই কিন্তু কল খাই সিমান এটা ভাল নাপায়, সেইকাৰণে আপেলটো অকণমান দি দিওঁ। আৰু মানে আমো দিওঁ, কিন্তু আমটো যেতিয়া লোকেল আম পাওঁ তেতিয়াহে দিওঁ। আৰু এয়া হৈছে চুজি, চুজি মই ঠাণ্ডা পানীত দি দিছোঁ। আৰু এই চুজিখিনিতে মই দি দিম আপেলখিনি ৰুকি। মই কেঁচাকৈ আপেল দিয়া নাই, তাক এনেকৈ ৰুকি অকণমান সিজাই দিওঁ। মানে চুজি, অ'টছ তেনেকুৱা ধৰণৰ জলপান যেতিয়া বনাওঁ তেতিয়া আপেল অকণমান ৰুকি দি দিওঁ আৰু সি ধুনীয়াকৈ খাই দিয়ে। এতিয়া এয়া চাওক, মোৰ আপেলখিনি ৰুকা হৈ গ'ল আৰু এয়া মিক্স কৰি ল'লোঁ। আৰু এতিয়া এইখিনি মই সিজাম ধুনীয়াকৈ। এয়া মোৰ চুজি আৰু আপেলৰ পিউৰিটো ৰেডি হৈ গ'ল। একেবাৰে মিহিকৈ দিব খুজিলে মিক্সিত দিব পাৰে, কিন্তু আমাৰ যিহেতু বাবু আজিকালি গোটা বস্তু খায়ে, সেইকাৰণে মই এনেকৈ অকণমান গোটা গোটাকেই দিলোঁ আপেলটো, মানে ৰুকি দিছোঁ। আৰু এয়া দিছোঁ মই তাক ফৰ্মুলা মিল্ক অকণমান মিক্স কৰি। ফৰ্মুলা মিল্ক গৰম থাকোঁতেই মিক্স কৰিব, নহ'লে ভালকৈ মিক্স নহ'ব। গৰম থাকোঁতে যিমান পাৰে মানে চামুচেৰে লৰাই থাকিব, নিজে নিজে মিক্স হৈ যায়। আৰু এয়া আমাৰ বাবুৰ জলপান ৰেডি হৈ গ'ল। বাবুই এইটো খাই বহুত ভাল পায়। এতিয়া তাক এইখিনি খুৱামগৈ। এয়া দেখিছে বহি লৈছে ধুনীয়াকৈ, মানে এই গাড়ীখনত বহাই দিওঁ। এই গাড়ীখনত বহাই দিয়াৰ পিছত এইখনত বহি সি ধুনীয়াকৈ জলপানখিনি খাই ল'ব। ইয়াৰ পিছত মই এইফালে লাগি গৈছোঁ মাইনাক মানে খোৱাবৰ কাৰণে কিবা কিবি। আৰু লগতে যিহেতু বন্ধৰ দিন আছিলে এই ভিডিঅ'টো, বন্ধৰ দিনত অকণমান তেল চেল লগাওঁ চুলিয়ে চুলিয়ে। তেল গৰম কৰি আছোঁ, আজি সকলোৱে তেল লগাম। বন্ধৰ দিনতহে এইটো কৰোঁ, বাকী দিনতো কৰিবৰ কাৰণে সময়ে নাই। এতিয়া মই এয়া কেঁচা হালধি মানে বাকলি গুচাই আছোঁ। মই সপ্তাহত এদিন বা 15 দিনত এদিন মাইনাক কেঁচা হালধিৰ ৰস অকণমান খুৱাই দিওঁ। আৰু এইফালে মই কেঁচা হালধি বাকলি গুচাই থাকোঁতে এইফালে গাখীৰ দেখিছেনে উতলি পৰি গ'ল। গাখীৰ যে যেতিয়া চাই থাকোঁ তেতিয়া ঠিকে থাকে, আৰু নাচালেই লগে লগে মানে পৰি যায়। আপোনালোকৰ হয়নে ক'বচোন? এনেহ'লে যদি চাই থাকোঁ মানে উতল নাহেহে নাহে। আৰু এতিয়া এয়া কাটি লৈছোঁ, এইখিনি ধুনীয়াকৈ খুন্দি ল'ম। খুন্দা হোৱাৰ পিছত ইয়াৰে ৰসখিনি উলিয়াই ল'ম। এই ৰসখিনিয়ে মেইন, আৰু যিহেতু খালী ৰস বেছি নোলাব সেইকাৰণে মই ইয়াত অকণমান পানী ঢালি দিম। কেঁচা হালধিৰ ৰস যে কেৱল বাচ্চাকে দিব লাগে তেনেকুৱা নহয়, আমি ডাঙৰেও মাজে মাজে কেঁচা হালধিৰ ৰস খাই থাকিব লাগে। ই আমাৰ স্বাস্থ্যৰ কাৰণে বহুত ভাল। আৰু এতিয়া এয়া আমাৰ মাইনাই কেঁচা হালধিৰ ৰস খাই আছে, দেখিছে? আৰু তাই কি কৰিছে দেখিছেনে, মোৰ স্পৰ্টিং পিন্ধি লৈছে। আজিকালি তাইৰ এইটো এটা চখ হৈছে মোৰ স্পৰ্টিংবিলাক পিন্ধিব হ'লেও মলো কৰি। আৰু তাই বহুত বেছি ভাল পায় হেনে, সেইকাৰণে সদায় মোৰ স্পৰ্টিং পিন্ধি থকা হৈছে। খাই দিয়ে দেখিছেনে, কেনেকুৱা ধুনীয়াকৈ খাই দিয়ে আচলতে সেইখিনি। তাৰপিছত চেনি দুটামান লাগে মুখখন যে তিতে তিতা লাগে, সেইকাৰণে মই চেনি খুৱাই দিওঁ। বহুত বেছি চেনি নিদিব সেই বুলি অকণমান দি দিব। তাৰপিছত মই এয়া তেল যি গৰম কৰি লৈছিলোঁ তেল লগাই আছোঁ, কিন্তু তাইৰ সেইখিনি সময়তে কিবা এটা ঠে লাগিছিলে। ঠে লগাৰ কাৰণে মুখখন দেখিছে কেনেকৈ আছে, মানে কি হ'ব নহয়, এই ভাল এই বেয়া পোৱালীৰ লগত মানে কিবা এটা কথাতে ঠে লাগিব কিবা কৰিব। আৰু যে বাবু হেৰি হোৱাৰ পিছত বেছি বেয়াও লাগে, মই মানে কিবা সৰু সৰু কথাতে খং কৰোঁ তেনেকুৱা হৈ থাকে, কিন্তু পিছত বেয়াও লাগে। কিন্তু সেইখিনি সময়ত ইমান খং উঠি যায় নহয়, মই নিজকে কণ্ট্ৰল কৰিবই নোৱাৰোঁ, উপায় নাই। দুটা বাচ্চাৰ লগত এনেকুৱাই হয় চাগে সকলোৰে। ইয়াৰ পিছত এয়া মই মাইনাৰ কাৰণে বনাইছিলোঁ ব্ৰেকফাষ্ট আজি, ট্ৰায়েংগল ৰুটি, গাখীৰ আৰু অকণমান গুড়। তাই গুড় খাই বহুত ভাল পায়, সেইকাৰণে গুড় মই তাইক এনেকৈয়ে দি দিওঁ। জেলিৰ সলনি গুড়ে বেছি দিওঁ মই, আমাৰ জেলি খুব কমেই অনা হয়।
আৰু এতিয়া একেবাৰে আবেলি সময় দেই, আমি যাব ওলাইছোঁ বিদুৰ ভাই চাবৰ কাৰণে। এই ভিডিঅ'টি মানে বিদুৰ ভাই চলি থকা দিনৰে দেই, আৰু এতিয়া এয়া আমি হলত বিদুৰ ভাই চাব আহিছোঁ গোটেইকেইজনীয়ে। এয়া আমি বিদুৰ ভাই চাই আছোঁ দেই। গতিকে আজি ভিডিঅ'টি সামৰিছোঁ। ভিডিঅ'টি চাই কিনে জনাব আৰু যদি ভাল পাইছে লাইক কৰি দিব।